গুৱাহাটীত বহিয়ে বিদেশত লুটপাটৰ চেষ্টা। স্মার্ট হল গুৱাহাটীৰ হেকাৰ। অবৈধ কল চেণ্টাৰ খুলি বিট্ৰেইনৰ লোকক টার্গেট এইবাৰ গুৱাহাটীৰ দুষ্টচক্ৰৰ। পশ্চিমবংগৰ পৰা নিয়ন্ত্ৰিত গুৱাহাটীৰ এজেণ্টক খাতে লুটে গ্ৰেপ্তাৰ। আপোনালৈ হয়তো বহু সময়ত বেংকৰ নথি পত্ৰ বিচাৰি বা অন্য বহু কাৰণত নিশ্চয় কিছু আপোনাক অতিষ্ঠ কৰিব পৰা ফোন আহে, যাৰ কবলত বহুতেই বহু সময়ত বহু ধন হেৰুওৱাৰ বাতৰিও আপুনি নিশ্চয় দেখিছে। তেনেকুৱা এটা বাতৰি আজি আপোনাক দিবলৈ ওলাইছোঁ, কাৰণ তেনেকুৱা এটা দুষ্টচক্ৰৰ কল চেণ্টাৰ গঢ়ি উঠিছিল এইখন মহানগৰীতে। ঘটনা মহানগৰীৰ হাতীগাঁৱৰ। কল চেণ্টাৰটোৰ নাম অ'ৱে বিজনেছ চলিউশ্যন। হাতীগাঁওস্থিত বৰুৱা কমপ্লেক্সত থকা এইটো বাসগৃহতেই চলাই আছিল সেই প্ৰবঞ্চনাৰ চক্ৰ, আৰু এই প্ৰবঞ্চনাৰ মূল মাষ্টাৰমাইণ্ড আছিল জাহিৰ আহমেদ। ঠিকেই শুনিছে, নাম ফলক নোহোৱা এই চেণ্টাৰটোৰ পৰাই বিদেশত চলোৱা হয় প্ৰবঞ্চনা। বহু নিবনুৱা যুৱক যুৱতীক বিপথে পৰিচালিত কৰি প্ৰবঞ্চনাৰ জাল পেলোৱাৰ চেষ্টা কৰিছিল কল চেণ্টাৰৰ স্বত্বাধিকাৰী এইটো জাহিদ আহমেদ। দেখা গ'ল যে কল চেণ্টাৰ চলাবৰ কাৰণে যিখিনি পৰ্যাপ্ত ডকুমেণ্টছ প্ৰয়োজন হয় বা চৰকাৰী যিখিনি পাৰ্মিশ্যন এইবিলাক দৰকাৰ আছে সেইখিনি তেওঁলোকৰ নাই। মেইনলি তেওঁলোকৰ ক্লায়েণ্ট তেওঁলোকে এতিয়ালৈকে আমি জনা মতে ব্ৰিটেইনত কৰি আছে। হাতীগাঁৱত বহিয়ে ব্ৰিটেইনৰ লোকক ফোন কল যোগে বিভিন্ন সামগ্ৰীৰ বিক্ৰীৰ বাবে প্ৰথমে টোপ দিয়ে আৰু তাৰ পাছত চেষ্টা কৰে লুটপাটৰ। এই সমগ্ৰ প্ৰক্ৰিয়াটো নিয়ন্ত্ৰণ কৰে আকৌ পশ্চিমবংগৰ এটা দুষ্টচক্ৰ। ইয়াৰ পৰা তেওঁলোকে ফৰেনত কিছুমান কল কৰে আৰু সেই কলটো তেওঁলোকে যেতিয়া কাষ্টমাৰজন এগ্ৰী হয় তেতিয়া তেওঁলোকে কেলকাতালৈ ফৰৱাৰ্ড কৰি দিয়ে। কোন মানুহক কল কৰি পেলাই কৈছে যে আপোনাৰ ইণ্টাৰনেটটো প্ৰাইভেট হৈ থকা নাই, পাব্লিক হৈ গৈছে, গতিকে চিকিউৰ নাই, গতিকে চিকিউৰিটি কৰিবৰ কাৰণে আপুনি যদি ইয়েছ বুলি কয় তেতিয়াহ'লে আমি আপোনাক প্ৰডাক্ট এটা দিম চিকিউৰ কৰিম। সেই তেনেকৈ কিছুমান কথা কৈ পেলাই তেওঁলোকে মানুহজনক ফুচলাই লয়। হাতীগাঁও আৰক্ষীয়ে নিশাৰ অভিযানত মাষ্টাৰ মাইণ্ডসহ মুঠ 16 জনক আটক কৰিছিল, যদিও মাষ্টাৰ মাইণ্ড জাহিদ আহমেদ আৰু কলকাতাৰ 3 যুৱক যুৱতী ক্ৰমে পংকজ দেৱনাথ, অৰবিন্দ বেলগ্ৰামী আৰু অংকিতা শৰ্মা ৰয় বাহিৰে যাবলৈ দিয়া হয় সকলোকে। ইতিমধ্যে 236/22 গোচৰত জাহিদক গ্ৰেপ্তাৰ কৰিছে আৰক্ষীয়ে। ইয়াতে যিজন চলাই আছিলে তেখেতৰ নাম হ'ল জাহিদ আৰু তেওঁৰ লগত যিসকল এমপ্লয়ী আছিলে তেখেতসকলতো জাষ্ট কাম কৰিছিলে, গতিকে তেওঁলোকৰ ইমান নলেজ নাই, তেওঁলোককো সোধপোছ কৰা যাব। আৰু কেলকাতাৰ এজন দুজন মানুহ আমি পাইছোঁ, গতিকে তেওঁলোককো আমি আনিছোঁ সোধপোছৰ কাৰণে। অৰ্থাৎ এতিয়াতো এজাহাৰ দিয়া হৈছে, এতিয়া সোধপোছ কৰা হ'ব, তেওঁক গ্ৰেপ্তাৰ কৰা হ'ব, তাৰপিছত কোৰ্টলৈ প্ৰেৰণ কৰি আমি আকৌ ৰিমাণ্ড আনিম, কিয় এইটো সোধপোছ একদিনত কমপ্লিট নহয়, ইয়াতে বহুত কথা জানিবলৈ আছে। গতিকে কেলকাতা পৰ্চন যিটো আছে সেইখিনি ডিউৰিং ইনভেষ্টিগেশ্যন আমি চাবলৈ আছে যে তাৰ পৰা কেনেকৈ কি হয় আৰু কেনেকৈ পইচা ট্ৰানজেকশ্যন হয় বা নানা ধৰণৰ কি কাম হয়। আৰক্ষীৰ অধিক অনুসন্ধানতহে পোহৰলৈ আহিব কোন জড়িত হৈছে এই সমগ্ৰ দুষ্টচক্ৰৰ কল চেণ্টাৰটোৰ সৈতে। ভিডিঅ' জাৰ্নেলিষ্ট কংকনৰ সৈতে গুৱাহাটীৰ পৰা মনোজ দুৱৰাৰ প্ৰতিবেদন, ঈশান নিউজ।